এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ দিল্লীৰ উপমুখ্যমন্ত্ৰী আম আদমি পাৰ্টিৰ জ্যেষ্ঠ নেতা মনীষ সিসোদিয়াক সুৰা কেলেংকাৰীৰ অভিযোগত চিবিআই 8 ঘণ্টাৰ জেৰাৰ অন্তত গ্ৰেপ্তাৰ কৰিছে এই মুহূৰ্তৰ ডাঙৰ খবৰ আমি আপোনালোকক দি আছো দিল্লীৰ উপমুখ্যমন্ত্ৰী মনীষ সিসোদিয়াক সুৰা কেলেংকাৰীৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে বিগ ব্ৰেকিং এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ চিবিআই গ্ৰেপ্তাৰ কৰিলে মনীষ সিসোদিয়াক আম আদমি পাৰ্টিৰ অন্যতম প্ৰতিষ্ঠাপক নেতা আম আদমি পাৰ্টিৰ নেতা অৰবিন্দ কেজৰিৱালৰ সকলোতকৈ ঘনিষ্ঠ যিজন ব্যক্তি 8 ঘণ্টাৰ জেৰাৰ অন্তত মনীষ সিসোদিয়াক গ্ৰেপ্তাৰ কৰা হৈছে বিগ ব্ৰেকিং এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো দিল্লীৰ উপমুখ্যমন্ত্ৰী মনীষ সিসোদিয়াক গ্ৰেপ্তাৰ কৰা হৈছে দিল্লীৰ কেজৰিৱাল চৰকাৰৰ দ্বিতীয়জন মন্ত্ৰী যাক গ্ৰেপ্তাৰ কৰা হৈছে আপৰ 50জনতকৈ অধিক নেতাক আটক কৰিছে আৰক্ষীয়ে ডাঙৰ খবৰ এই মুহূৰ্তত আমি আপোনালোকক জনাইছোঁ দিল্লীৰ উপমুখ্যমন্ত্ৰী মনীষ সিসোদিয়াক গ্ৰেপ্তাৰ কৰা হৈছে সুৰা কেলেংকাৰীৰ অভিযোগত মনীষ সিসোদিয়াক সম্পূৰ্ণৰূপে গ্ৰেপ্তাৰ কৰিলে চিবিআইয়ে আৰু চিবিআইয়ে গ্ৰেপ্তাৰ কৰিছে 8 ঘণ্টাৰ জেৰাৰ পিছত চিবিআইয়ে গ্ৰেপ্তাৰ কৰিছে মনীষ সিসোদিয়াক বিগ ব্ৰেকিং এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ নাজিৰ আহমেদ আছে এছ'চিয়েট এডিটৰ নিউজ ৰুমৰ পৰা সবিশেষ তথ্য লৈ মই নাজিৰৰ সৈতে সংযুক্ত হৈছোঁ নাজিৰ সবিশেষ তথ্য দিল্লীৰ উপমুখ্যমন্ত্ৰী আৰু সম্ভৱতঃ দেশৰ ইতিহাসত প্ৰথমজন উপমুখ্যমন্ত্ৰী হ'ব যিজন চিটিং ডেপুটি চিফ মিনিষ্টাৰ কনষ্টিটিউচনেল পষ্টত বহি থকা এজন ব্যক্তিক গ্ৰেপ্তাৰ কৰা হৈছে মন্ত্ৰী বহুত গ্ৰেপ্তাৰ হৈছে সম্ভৱতঃ প্ৰথমজন উপমুখ্যমন্ত্ৰীৰ দৰে অত্যন্ত গুৰুত্বপূৰ্ণ পদত বহি থকা অধিষ্ঠিত ব্যক্তিক চাগে দেশৰ ইতিহাসত প্ৰথমবাৰৰ বাবে গ্ৰেপ্তাৰ কৰা হৈছে হয় দীক্ষিত আপুনি যিদৰে কথাটো উল্লেখ কৰিছে একদম গুৰুত্বপূৰ্ণ কথা কৈছে যে প্ৰতিষ্ঠাপক তেওঁ আপ যেতিয়া আম আদমি পাৰ্টি যেতিয়া প্ৰতিষ্ঠা হৈছিল তেওঁ ওতঃপ্ৰোতভাৱে জড়িত আছিল আৰু বৰ্তমান দিল্লী চৰকাৰৰ আম আদমি পাৰ্টি চৰকাৰৰ দ্বিতীয়জন মন্ত্ৰী অৰ্থাৎ অৰবিন্দ কেজৰিৱালৰ পাছতে যদি কাৰোবাৰ নাম লোৱা হয় তেতিয়াহ'লে মনীষ সিসোদিয়া এতিয়া আমি এই বস্তুটো এনেকৈ চাব লাগিব যে কিয় এই পৰ্যায় পালেগৈ যে 8 ঘণ্টা জেৰা চলিল তাৰপাছত চি বি আই গ্ৰেপ্তাৰ কৰিলে মনীষ সিসোদিয়াক 2021-22 যেতিয়া দিল্লী এক্সাইজ পলিচিখন গঠন কৰা হৈছিল দিল্লী এক্সাইজ পলিচি 2021-2022 সেইখিনি সময়ত কেলেংকাৰীৰ অভিযোগ উঠিছিল আৰু এটকা দুটকা নহয় প্ৰায় 2,000 কোটি টকাৰ কেলেংকাৰীৰ অভিযোগ উঠিছিল আৰু সেই অভিযোগক লৈ চি বি আই আৰু ই ডিয়ে তদন্ত কৰি আছিল সমগ্ৰ বিষয়টো আৰু এই বিষয়টোক লৈ আজি পুনৰ জেৰা চলিল মনীষ সিসোদিয়াৰ আৰু 8 ঘণ্টা জেৰাৰ অন্তত অৱশেষত দিল্লীৰ উপমুখ্যমন্ত্ৰী আম আদমি পাৰ্টিৰ নেতা মনীষ সিসোদিয়াক গ্ৰেপ্তাৰ কৰা হৈছে আৰু এই সোধা পোছাৰ যি সময়ছোৱা আছিল এই সময়ছোৱাতে বহু নেতাই প্ৰতিবাদ সাব্যস্ত কৰিছিল চি বি আই অফিচৰ সন্মুখতো তাত এম পি সঞ্জয় সিং আছিল গোপাল ৰায় আছিল মন্ত্ৰী আৰু এই সময়ছোৱাতে চি বি আইৰ যিটো কাৰ্যালয় সেই কাৰ্যালয়টোৰ চৌহদত 144 ধাৰা জাৰি কৰা হৈছিল আৰু তাৰ পাছতে প্ৰায় 50তকৈ অধিক আম আদমি পাৰ্টিৰ নেতা য'ত সঞ্জয় সিং আছিল এম পি মিনিষ্টাৰ গোপাল ৰায় আছিল তেওঁলোকক আৰক্ষীয়ে চি বি আই আটক কৰিছিল আটক কৰি তেওঁলোকক লৈ যোৱা হৈছিল আৰু 8 ঘণ্টা জেৰাৰ অন্তত অৱশেষত মনীষ সিসোদিয়াক গ্ৰেপ্তাৰ কৰিছে চি বি আই কাৰণ এই যিটো কেলেংকাৰী 2021-22 দিল্লী এক্সাইজ পলিচিৰ যিটো কেলেংকাৰী সেই কেলেংকাৰীত মনীষ সিসোদিয়া জড়িত থকাৰ অভিযোগ উঠিছে আৰু ইতিমধ্যে আমি টাইমেটৰ দৰ্শকসকলক সেই কথাটো শুনাইছোঁ সেই মন্তব্য শুনাইছোঁ মনীষ সিসোদিয়াই যেতিয়া জেৰা চলি আছিল জেৰাৰ পূৰ্বে তেওঁ কি ভাষ্য আগবঢ়াইছিল জেৰাৰ পূৰ্বে মনীষ সিসোদিয়াই এই কথাটো কৈছে যে মোৰ জেললৈ যোৱাৰ ভয় নাই কাৰণ এই গোটেই যিটো প্ৰক্ৰিয়া এই গোটেই প্ৰক্ৰিয়াটো স্বাভাৱিকতে এটা ৰাজনৈতিক প্ৰক্ৰিয়া এই যিটো অভিযোগ উঠিছে এই অভিযোগটোক লৈ স্বাভাৱিকতে চি বি আই খুব সৰব আৰু কঠোৰ হৈছে গোটেই বিষয়টোক লৈ বাৰম্বাৰ মনীষ সিসোদিয়াক জেৰা চলাইছে আৰু অৱশেষত মনীষ সিসোদিয়াক গ্ৰেপ্তাৰ কৰা হৈছে ইয়াৰ পাছতে আম আদমি পাৰ্টিৰ নেতাসকলেও প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ধৰক দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে টুইট কৰিছে যে মনীষ সিসোদিয়াৰ পৰিয়ালৰ চোৱা চিতাৰ দায়িত্ব ল'ব আম আদমি পাৰ্টিয়ে গতিকে তেওঁ টুইট কৰিছে যে মনীষ সিসোদিয়া ইউ ডণ্ট ৱৰি উই আৰ দেয়াৰ টু হেল্প ইউ মানে ধৰক তেওঁৰ যি পৰিয়ালৰ চোৱা চিতাৰ দায়িত্ব ল'ৰা ছোৱালীৰ পঢ়া শুনাৰ দায়িত্ব সেইখিনি আম আদমি পাৰ্টিয়ে ল'ব বুলি কৈছে অৰবিন্দ কেজৰিৱালে ল'ব বুলি কৈছে তাৰপাছত আতিশিয়ে জ্যেষ্ঠ নেত্ৰী আতিশিয়ে এই বিষয়টোক লৈ তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে এতিয়ালৈ চি বি আই আৰু ই ডিয়ে সমগ্ৰ এই যি ঘটনা 2021-22 যিটো দিল্লী এক্সাইজ পলিচিৰ যিটো কেলেংকাৰী সেই কেলেংকাৰীটোক লৈ 10,000তকৈ অধিক পৃষ্ঠাৰ চাৰ্জশ্বীট দাখিল কৰিছে কিন্তু তাৰ পাছতো মনীষ সিসোদিয়াৰ বিৰুদ্ধে তেওঁলোকে কোনো তথ্য প্ৰমাণ পোৱা নাই গতিকে এই যিখন যুঁজ হৈছে এই যিখন খেল হৈছে এই খেলখনত আম আদমি পাৰ্টি জয়ী হ'ব বুলি দাবী কৰিছে মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ জয় হ'ব বুলি দাবী কৰিছে মনীষ সিসোদিয়াৰ জয় হ'ব বুলি দাবী কৰিছে একে সময়তে পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত মানে কৈছে যে মনীষ সিসোদিয়াৰ এইখন যি যুঁজ এইখন সত্যৰ যুঁজ
আৰু এই যুঁজখনত সত্যৰ যুঁজ তেওঁলোকে সত্যৰ যুঁজত অৱতীৰ্ণ হৈছে যাৰ বিৰুদ্ধে হৈছে সেয়া হ'ল নৰেন্দ্ৰ মোদী বা বিজেপিৰ চৰকাৰ তেওঁলোকে এই কথাটো দাবী কৰিছে মুঠৰ ওপৰত এটা প্ৰক্ৰিয়াটো আঠ ঘণ্টা জেৰাৰ পাছত যিটো ঘটনা ঘটিছে দিল্লীৰ উপ মুখ্যমন্ত্ৰী আৰু আপুনি যিটো কথা উল্লেখ কৰিছে সেইটোৱে হ'ব মন্ত্ৰী বহুত আটক হৈছে বা গ্ৰেপ্তাৰ হৈছে কিন্তু চলি থকা অৱস্থাত এখন চৰকাৰৰ উপ মুখ্যমন্ত্ৰীক গ্ৰেপ্তাৰ কৰাৰ ঘটনা ভাৰতৰ ইতিহাসত চাগে এয়াই প্ৰথম এটা ডাঙৰ খবৰ সমগ্ৰ দেশবাসীৰ বাবে ডাঙৰ খবৰ দিল্লীৰ বাবে ডাঙৰ খবৰ যে দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনীষ সিসোদিয়াক চি বি আই গ্ৰেপ্তাৰ কৰিছে আঠ ঘণ্টা জেৰাৰ অন্তত মনীষ সিসোদিয়াক গ্ৰেপ্তাৰ কৰা হৈছে দীক্ষিত ধন্যবাদ জনাইছো নাজিৰ আহমেদ আৰু এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনীষ সিসোদিয়া চি বি আইৰ জালত পৰিছে চি বি আই গ্ৰেপ্তাৰ কৰিছে মনীষ সিসোদিয়াক আৰু সম্ভৱতঃ দেশৰ প্ৰথমজন উপ মুখ্যমন্ত্ৰী হ'ব যি নিজৰ পদত বহি থকাৰ সময়ত গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে এটা সাংবিধানিক পদত বহি থকাৰ সময়ত গ্ৰেপ্তাৰ হ'বলগীয়া প্ৰথমজন দেশৰ উপ মুখ্যমন্ত্ৰী হিচাপে পৰিগণিত হৈছে মনীষ সিসোদিয়া আঠ ঘণ্টাৰ জেৰাৰ অন্তত মনীষ সিসোদিয়াক গ্ৰেপ্তাৰ কৰিছে চি বি আইয়ে